নমস্কাৰ মোৰ শিক্ষাৰ্থীসকল, মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ শিক্ষাৰ্থীসকল, আজি মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ টুৰিজিম এণ্ড হস্পিটেলিটি নামৰ বিষয়টোৰ ইউনিট নাম্বাৰ 3 ছেশ্যন 1 ক্লিনিং এৰাউণ্ড ৱৰ্ক প্লেচ। এই চাব ইউনিটৰ যিখন অনুশীলন, সেই অনুশীলনৰ প্ৰশ্নৰ উত্তৰসমূহ। তেতিয়াহ'লে আহচোন পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ, এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ। তাৰ উপৰিও আগৰ চাব ইউনিট কেইটাৰ যদি উত্তৰসমূহ চোৱা নাই, মই ডেছক্ৰিপশ্যনত লিংক দিছোঁ, তাত গৈও চাব পাৰিবা। এই স্তম্ভবোৰ মিলোৱা। এৰ ফালটোৰ লগত বি ফালটোৰ যিখিনি দিয়া আছে সেইখিনি মিলাব দিছে। গতিকে এইখিনি তোমালোকে নিশ্চয় জানা, মই কেনেকৈ মিলাব লাগে নিশ্চয় জানা। গতিকে মই মাত্ৰ কৈ দিছোঁ এনচাৰকেইটা, তোমালোকে নিজে মিলাই ল'বা। এৰ লগত মিলিব 5 নম্বৰটো, বিৰ লগত মিলিব 1 নম্বৰটো, চিৰ লগত মিলিব 6 নম্বৰটো, ডিৰ লগত 3 নম্বৰ, ইৰ লগত 4 নম্বৰ, এফৰ লগত 2 নম্বৰ। গতিকে এইখিনি তোমালোকে নিজে মিলাই ল'ব পাৰিবা। বি, চমুকৈ উত্তৰ দিয়া। কুৱেশ্যন নম্বৰ 1, ডাষ্টবিনৰ পৰা আৱৰ্জনা চম্ভালাৰ পদ্ধতি লিখা। উত্তৰটো হ'ব, ডাষ্টবিন আৱৰ্জনা নিয়ন্ত্ৰণৰ বাবে প্ৰামাণিক অপাৰেটিং পদ্ধতিসমূহ হ'ল তলত দিয়া ধৰণৰ। প্ৰথমটো হৈছে জাবৰ জোঁথৰ থকা ছাইড ট্ৰে আৰু খালী বস্তুবোৰ তুলি লোৱা। দ্বিতীয়তে, কাউণ্টাৰ এলেকাৰ পৰা সকলো আৱৰ্জনা তুলি লৈ জাবৰৰ দমত থ'ব লাগে। তৃতীয়তে, জাবৰৰ দম সংগ্ৰহ কৰা সকলো আৱৰ্জনা আঁতৰাই জাবৰ সংগ্ৰহৰ মোনা বা পৰিচাৰকৰ ট্ৰলীত থকা লেতেৰা মোনালৈ স্থানান্তৰ কৰা। চতুৰ্থতে, আৱৰ্জনা পেলোৱা পাত্ৰবোৰ ভিজা কাপোৰেৰে মুচি শুকুৱাই লোৱা। 5 নম্বৰ পইণ্টটো হৈছে প্ৰতিটো আৱৰ্জনা পেলনীয়া ঠাইত এটা সতেজ লাইনাৰ ৰখা। 6 নম্বৰটো হৈছে গা ধোৱা আৱৰ্জনা পাত্ৰটো চিংকৰ বাওঁফালে লাইনাৰ নোহোৱাকৈ ৰাখিব লাগে। প্ৰশ্ন নম্বৰ 2, ৰেষ্টুৰেণ্ট এলেকাত পোৱা সাধাৰণ কীট পতংগৰ নাম লিখা। ইহঁতৰ আক্ৰমণ কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰি? উত্তৰটো হ'ব, কীট পতংগই অস্তিত্বৰ সৃষ্টি কৰাৰ লগতে ৰোগ বিয়পাব পাৰে। এনেদৰে চৌহদৰ যিকোনো ঠাইত কীট পতংগ বা পোক পৰুৱা বিচাৰি পালে অতিথিয়ে বিচলিত হোৱাৰ সম্ভাৱনা অতি বেছি। হোটেলখনত কীট পতংগৰ সৈতে মোকাবিলা কৰাৰ পদ্ধতি থাকিব লাগে। পোক পৰুৱা বা কীট পতংগই খাদ্য আশ্ৰয় বিচাৰি অট্টালিকাত প্ৰৱেশ কৰে বা বৃদ্ধি আৰু প্ৰজনন কৰিবলৈ উপযুক্ত উষ্ণতা বা আৰ্দ্ৰতা থকা চৌপাশ। সফল কীট পতংগ নিয়ন্ত্ৰণৰ চাবিকাঠি হ'ল এটা বা ততোধিক অনুকূল কাৰক আঁতৰোৱা যিয়ে বৃদ্ধিত সহায় কৰে। অনাময় নিয়ন্ত্ৰণ এক গুৰুত্বপূৰ্ণ অংশ। সফল কীট পতংগ নিয়ন্ত্ৰণৰ আৰম্ভণি ভাল চাফাই পদ্ধতিৰে কৰিব লাগে। সঠিক প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আৰু উপযুক্ত কীট পতংগ নিয়ন্ত্ৰণ সামগ্ৰী সঠিকভাৱে নিৰ্বাচন কৰি প্ৰয়োগ কৰিবলৈ কীট পতংগৰ অভ্যাসৰ বিষয়ে কিছু কথা জনাটো গুৰুত্বপূৰ্ণ। হোটেলত পোৱা এটা সাধাৰণ কীট পতংগ হ'ল মাখি, তেতেলী, ৰূপালী মাছ, মাখি, পিপৰা আৰু ৰেডবাগ, নিগনি আদি পোক পৰুৱা। কীট পতংগৰ লক্ষণসমূহ হ'ব পাৰে মূত্ৰ, বেৰ আৰু পৃষ্ঠত দাগ, কণী আৰু কুঁহিয়াৰ। যদি আপুনি এইবোৰৰ কোনো এটা চিন দেখা পায় তেন্তে তৎক্ষণাত আপোনাৰ ঊৰ্ধ্বতন বিষয়া বা গৃহ পৰিচালনাৰ তত্ত্বাৱধানক জনাওক। প্ৰশ্ন নম্বৰ 3, খাদ্য সংৰক্ষণ স্থান পৰিষ্কাৰ আৰু ৰক্ষণাবেক্ষণৰ পদ্ধতি ব্যাখ্যা কৰা। মজুত স্থান পৰিষ্কাৰ আৰু ৰক্ষণাবেক্ষণ কৰাৰ সময়ত তলত দিয়া কথাবোৰ মানি চলিব লাগে। প্ৰথমটো হৈছে কুলাৰ, ফ্ৰিজ বা শুকান মজুত স্থানৰ মজিয়া, বেৰ আৰু চেল্ফ পৰিষ্কাৰ কৰাটো নিয়মীয়াকৈ কৰিব লাগে। দ্বিতীয়তে, সকলো মজুত স্থান সদায় শুকানকৈ ৰাখিব লাগে। তৃতীয়তে, আন খাদ্যৰ দূষণ বন্ধ কৰিবলৈ ছিটিকি পৰা আৰু লিক হোৱা বস্তু তৎক্ষণাত পৰিষ্কাৰ কৰক। পইণ্ট নম্বৰ 4, চেল্ফত লাইন নকৰিব। চেল্ফবোৰ খোলা থকাটো নিশ্চিত কৰক যাতে খাদ্যৰ মাজত বতাহ বৈ যাব পাৰে। 5 নম্বৰ পইণ্টটো হ'ল সকলো বস্তু বেৰ বা মজিয়াৰ পৰা 6 ইঞ্চি দূৰত ৰাখিব লাগে। 6 নম্বৰ পইণ্টটো সকলো বস্তু চিলিঙৰ পৰা 12 ইঞ্চি দূৰত ৰাখিব লাগে। 7 নম্বৰ পইণ্টটো হৈছে প্ৰতিটো খাদ্য সামগ্ৰীৰ সংৰক্ষণৰ বাবে নিৰ্দিষ্ট
ঠাই থকাটো নিশ্চিত কৰক আৰু সেই অনুসৰি লেবেল লগাওক। প্ৰশ্ন নম্বৰ 4, আৱৰ্জনা পৃথকীকৰণৰ অৰ্থ কি? হোটেল এখনৰ আৱৰ্জনা পৰিচালনাৰ পদ্ধতি ব্যাখ্যা কৰা। আৱৰ্জনা পৃথকীকৰণ হ'ল বিভিন্ন ধৰণৰ আৱৰ্জনা পৃথক পৃথক আৱৰ্জনা পাত্ৰত ৰখা প্ৰক্ৰিয়া যাতে ইয়াক সহজে নিষ্কাশন কৰিব পৰা যায়। আৱৰ্জনাক বহলভাৱে এনেদৰে শ্ৰেণীভুক্ত কৰিব পাৰি: জৈৱ বিঘ্নিত আৰু অজৈৱ বিঘ্নিত। জৈৱ বিঘ্নিত আৱৰ্জনা হৈছে উদ্ভিদ আৰু প্ৰাণীৰ উৎসৰ পৰা আহৰণ কৰা আৱৰ্জনা আৰু যিবোৰ অন্যান্য জীৱ যেনে খাদ্যৰ আৱৰ্জনা আৰু কাগজৰ আৱৰ্জনা আদিয়ে অৱক্ষয় কৰিব পাৰে। জৈৱ বিঘ্নিত নোহোৱা আৱৰ্জনা হ'ল সেই আৱৰ্জনা যিবোৰ জৈৱিক প্ৰক্ৰিয়া যেনে প্লাষ্টিক আৰু কাঁচ আদিৰ দ্বাৰা পচিব নোৱাৰি।